এইখন কর্ণাটক চহৰৰ কিছু উপকণ্ঠ অঞ্চলত অৱস্থিত ইগলটন রিজোর্ট। পঞ্চতারকাযুক্ত এখন রিজোর্টে এই রিজোর্টখনৰ বাবে কংগ্ৰেছে কর্ণাটকত চৰকাৰ গঠন কৰিব পাৰিলে বুলি এতিয়া খবৰ ওলাইছে, কিয়নো এই হোটেলখনতেই আবদ্ধ কৰি ৰখা হৈছিল কংগ্ৰেছৰ বিধায়কসকলক। এইজন হৈছে ডি কে শিৱকুমাৰ। ডি কে শিৱকুমাৰে কংগ্ৰেছক চৰকাৰ গঠন কৰাত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰাৰ তথ্য সন্মুখলৈ আহিছে। ডি কে শিৱকুমাৰ কৰ্ণাটকৰ শক্তিমন্ত্ৰী আছিল। অমিত শাহক প্ৰত্যাহ্বান জনাবলৈ সক্ষম হ'ল শিৱকুমাৰে। শিৱকুমাৰৰ বাবেই কৰ্ণাটকত কংগ্ৰেছৰ চৰকাৰ। কংগ্ৰেছ আৰু জনতা দল এছৰ বিধায়কসকলক সুৰক্ষিত কৰাৰ দায়িত্ব পৰিছিল ডি কে শিৱকুমাৰৰ ওপৰত। ডি কে শিৱকুমাৰে ঘনে ঘনে এই বিধায়কসকলক বাছ যোগে বিভিন্ন স্থানলৈ স্থানান্তৰিত কৰিছিল, কেতিয়াবা ইগলটন হোটেল আৰু কেতিয়াবা হায়দৰাবাদৰ তাজ কৃষ্ণা হোটেল। মাজে মাজে পাৰ্কত ৰাখিছিল জনতা এছৰ বিধায়কসকলক। এইদৰে বিধায়কসকলক ইখনৰ পিছত সিখনকৈ হোটেল সলনি কৰাইছিল একমাত্ৰ ডি কে শিৱকুমাৰে। হোটেল ৰাজনীতিত ডি কে শিৱকুমাৰ মাষ্টৰ। কেইবাবাৰো কংগ্ৰেছক বচাইছে হোটেল ৰাজনীতিৰে ডি কে শিৱকুমাৰে। হয়, এতিয়া সমগ্ৰ দেশত ডি কে শিৱকুমাৰ চৰ্চিত ব্যক্তি হৈ পৰিছে। ডি কে শিৱকুমাৰ কৰ্ণাটকৰ ৰাজনীতিৰ আটাইতকৈ কম বয়সীয় মন্ত্ৰী আছিল। 30 বছৰ বয়সতে তেওঁ মন্ত্ৰিত্ব লাভ কৰিছিল। এটা সময়ত কৰ্ণাটক যুৱ কংগ্ৰেছৰ সভাপতি আছিল ডি কে শিৱকুমাৰ। আজিৰ তাৰিখত দেশৰ আটাইতকৈ ধনী ৰাজনীতিবিদসকলৰ মাজত স্থান পাইছে ডি কে শিৱকুমাৰে। 2002 চনত মহাৰাষ্ট্ৰত আস্থাভোটৰ সন্মুখীন হৈছিল বিলাসৰাও দেশমুখৰ চৰকাৰ। দেশমুখৰ বিধায়কক আশ্ৰয় দিয়া হৈছিল ইগলটন ৰিজৰ্টত। আস্থাভোটৰ আগৰ দিনা মহাৰাষ্ট্ৰত হাজিৰ কৰাইছিল বিধায়ক দলটোক। যোৱা বছৰ গুজৰাট ৰাজ্যসভাৰ নিৰ্বাচনতো ডি কে শিৱকুমাৰ আছিল মাষ্টৰ। কংগ্ৰেছৰ দলটো আনি আশ্ৰয় দিছিল ইগলটন ৰিজৰ্টত। ডি কে শিৱকুমাৰৰ বাবেই আহমেদ পেটেল বিজয়ী হৈছিল। কৰ্ণাটকৰ এই ৰাজনীতিত কংগ্ৰেছ আৰু জনতা এছৰ চৰকাৰ গঠন হোৱাৰ বাবেই সকলোৱে এতিয়া বাহ বাহ দিছে ডি কে শিৱকুমাৰক। ব্যুৰো ৰিপৰ্ট, DY365।